জীবনতো বহুত কিছু পোৱা যায়, জীবনতো বহুত কিছু পোৱা যায়, কিন্তু হিসাব রাখো সেই বিলাকৰ জীবৰ আমি পাব নোৱাৰিলোঁ। কিমান অবুজ আমি, কিমান অবুজ আমি, যেতিয়া দুখ আহে ৰৈ যাওঁ, স্তব্ধ হৈ যাওঁ, আৰু যেতিয়া সুখ আহে বিচলিত হওঁ। এই মানুহৰ এটা আচৰিত গুণ, যি নিজৰ দুখতো দুখী আৰু আনৰ সুখতো দুখী। এজোপা গছ হৈ তুমি আনক ছাঁ দিবলৈ চেষ্টা নকৰিবা, কাৰণ তোমাৰ কোনোবা আপুনিই তোমাৰ ডালবোৰ অলপ অলপকৈ কাটি পেলাব। সেয়েহে জীৱনত নিজকে কেতিয়াও আনৰ অধীন হ'বলৈ নিদিবা, কাৰণ সময়ৰ লগে লগে মানুহে পাহৰি যায় কোনো কাৰণ নোহোৱাকৈ আপোনজনক কন্দুৱাই। যিগছি চাকিয়ে গোটেই ৰাতি পোহৰ বিলায়, ৰাতিপুৱাৰ লগে লগে তাক নুমুৱাই দিয়ে। যি হৈ গ'ল তাৰ কোনো চিন্তা নকৰিবা, যি হৈ গ'ল তাৰ কোনো চিন্তা নকৰিবা, যি পাইছা তাক কেতিয়াও নেহেৰুৱাবা। জীৱনত সেইগৰাকীয়েহে সফল হয় যিয়ে সময় আৰু পৰিস্থিতিৰ বাবে কান্দি নাথাকে। মনত ৰাখিবা, আমাৰ প্ৰত্যেকটো দুখৰ কাৰণ আমাৰ বিফলতা, আৰু আমাৰ প্ৰতিটো বিফলতাৰ কাৰণ আমাৰ চিন্তাধাৰা। তোমাৰ ভিতৰত পৃথিৱী জয় কৰিব পৰা শক্তি আছে, যদিহে তোমাৰ নিজক আৱিষ্কাৰ কৰিব পৰা সামৰ্থ্য আছে। হাতী সকলোতকৈ শক্তিশালী জন্তুৰ ভিতৰত এটা, হাতী সকলোতকৈ শক্তিশালী জন্তুৰ ভিতৰত এটা, কিন্তু এডাল দুৰ্বল ৰছীৰে বান্ধি থোৱা থাকে। সি ইচ্ছা কৰিলে ৰছীডাল ছিগিব পাৰে, কিন্তু নিছিগে, ছিগিবলৈ চেষ্টাও নকৰে, কাৰণ সৰুৰে পৰাই তাক এডাল পাতল ৰছীৰে বন্ধা হয়, আৰু সেই সময়ত সি ৰছীডাল ছিগিব নোৱাৰে। সি ভাবে যে কেতিয়াও সেই ৰছীডাল ছিগিব নোৱাৰিব। সেয়েহে ডাঙৰ হৈ শক্তিশালী হোৱাৰ পিছতো নিজৰ ভুল চিন্তাৰ বাবে সি ৰছীডাল ছিগাৰ চেষ্টাও নকৰে। আমাৰ লগতো এনেকুৱাই হয়, আমাৰ লগতো এনেকুৱাই হয়। সৰু সৰু দুখ কষ্টই আমাক এনেকৈ বিচলিত কৰে যে আমি মনত এনেকুৱা ধাৰণা বনাই লওঁ যে এই দুখ কষ্টবোৰ শেষ নোহোৱালৈ মই জীৱনত আগবাঢ়িব নোৱাৰিম, আমি সফল হ'ব নোৱাৰিম। আমি পাহৰি যাওঁ যে এই দুখ কষ্ট সমস্যা সকলোৰে বাবে একেই, সকলোৰে আহে, এইবোৰ আহিবই, এইবোৰ আহি থাকিবই। যদি আমি উদাস হৈ চিন্তা কৰি বহি থাকোঁ, তেন্তে আমাৰ সম্পূৰ্ণ জীৱনৰ লগতে অমূল্য সময় এনেকৈ ভাবি ভাবিয়েই নষ্ট কৰিব পাৰিম, আৰু শেষত কেৱল আফচোচ আৰু অসফলতাত থাকি যাব। সেয়েহে জীৱনত ৰিস্ক ল'বলৈ ভয় নকৰিবা, সেয়েহে জীৱনত ৰিস্ক ল'বলৈ ভয় নকৰিবা, ৰিস্কটো ল'বই লাগিব। হয় জিকিবা, আৰু যদি হাৰিও যোৱা তেন্তে শিকিবা, কাৰণ জীৱনত কিছুমান সিদ্ধান্ত বৰ কঠোৰ হয়, আৰু এই কঠোৰ সিদ্ধান্তই আমাৰ জীৱন সলনি কৰি দিয়ে। সফলতাৰ বাবে তিনিটা বস্তুৰ অতি প্ৰয়োজন: সঠিক সময়, সঠিক নিৰ্ণয়, সঠিক চিন্তা। জীৱনত কেতিয়াবা এনেকুৱা হয় আমি সঠিক, কিন্তু নিজক প্ৰমাণিত কৰিবলৈ কোনো প্ৰমাণ নাথাকে। এনেকুৱা সময়ত ধৈৰ্য ধৰিব, আপোনাৰ সাক্ষী সময়ে দিব। আপুনি সিমান সৰু হ'ব যিমান আপুনি সঠিক, কাৰণ বিনা কাৰণত সৰু হোৱাটোৱে আনৰ অহংকাৰ বঢ়োৱাত সহায় কৰে। কোনে কয় মানুহে ৰং সলনি নকৰে? কোনে কয় মানুহে ৰং সলনি নকৰে? কাৰোবাৰ সন্মুখত এবাৰ সঁচাকৈ চোৱা, মানুহৰ মুখৰ ৰঙেই সলনি হৈ যাব। কোনোবাই বৰ সুন্দৰকৈ কৈ গৈছে, কোনোবাই বৰ সুন্দৰকৈ কৈ গৈছে, পৰিস্থিতি যিমানেই কঠিন নহওক কিয় নিজৰ ওপৰত বিশ্বাস ৰাখিবা। কেতিয়াবা ৰজা হ'লেও অন্তৰত ভিক্ষাৰীকো স্থান দিবা, বুকুত অদম্য সাহস গোটাবা, হাৰিলেও জীৱনত সকলো পুনৰ জয়ী হোৱাৰ আশা নেৰিবা, আৰু নিজৰ সক্ষমতা ইমানেই বঢ়োৱা যে তোমাক হৰুৱাবলৈ কেৱল চেষ্টা নহয়, ষড়যন্ত্ৰহে যাতে কৰিব লাগে। ভোকত থকা পেট, খালী জেব আৰু মিছা মৰম, এয়া দুখ কেতিয়াও হ'ব নোৱাৰে, এয়া দুখ কেতিয়াও হ'ব নোৱাৰে। এয়াতো অস্ত্ৰহে যিয়ে আমাক আহিবলগীয়া সময়ৰ বাবে সাজু কৰে। চম্ভালিব পাৰিব সেইজনে যিয়ে বুজিব পাৰিব। আমি সৰু সৰু সমস্যাবোৰকে ডাঙৰ ডাঙৰ সমস্যা বুলি ভাবোঁ, আমি উদাস হৈ বহি পৰোঁ আৰু নিৰাশাই আমাক ঘেৰি ধৰে। এইবোৰ ঘটে তেতিয়া যেতিয়া আমি নিজৰ কেৰিয়াৰ আৰু ভৱিষ্যতৰ বাবে পৰিশ্ৰম কৰিবলৈ আগবাঢ়োঁ। আমি নিজৰ লক্ষ্যত ধ্যান দিয়া উচিত, কিন্তু আমি আমাৰ সময় সৰু সৰু কথাত নষ্ট কৰোঁ, কেতিয়াবাতো আমি সম্পূৰ্ণ জীৱনটোৱে নষ্ট কৰোঁ। যদি আপুনিও এনেকুৱা সমস্যাত পৰি আছে, তেন্তে যিমান সোনকালে পাৰে তাৰ পৰা ওলাই আহিবলৈ চেষ্টা কৰক, চিন্তাৰ পৰিধি বঢ়াওক, কাৰণ জীৱনটো বৰ সুন্দৰ। আৰু যদি আপুনি এনেকুৱা সমস্যাত পৰা নাই, তেন্তে আপুনি সাৱধান হওক যাতে সমস্যাৰ জালে আপোনাক ফঁচাব নোৱাৰে। মনত ৰাখিব, সকলোৰে আগত নিজৰ লক্ষ্য ৰাখক,
প্রেম ভাল পোৱাৰ পিছত দৌৰাজনে এদিন ভাগি পৰে কিন্তু লক্ষ্যৰ পিছত দৌৰাজনে এদিন নিজকে আৱিষ্কাৰ কৰে আৰু যদি কেতিয়াবা মনত বেয়া চিন্তা ভাবনা আহে তেন্তে নিজকে সদায় মনত পেলাই দিয়ক এইখিনি কথা মনত পেলাই দিয়ক মই মোৰ লক্ষ্যৰ সকলো পথ পৰিশ্ৰমেৰে খজাম মোৰ সাহসৰ গভীৰতা কিমান মই মোৰ লক্ষ্যক দেখুৱাম নিজৰ ভুলৰ কাৰণে আনক দুখ নিদিবা কাৰণ তুমি হে তোমাৰ ভুলৰ বাবে দায়ী আৰু সকলো ভুলৰ সমাধানো তুমি কোনোবাই যদি তোমাক সোধে কোনে নষ্ট কৰিলে তোমাক আনক আঙুলি দেখুৱাতকৈ নিজৰ ওপৰত ৰাখিবা মোৰ সপোন বাস্তৱ নহ'ব পাৰে মোৰ সপোন বাস্তৱ নহ'ব পাৰে তথাপি মই ভাগৰা নাই জীৱনত কেতিয়াও হাৰি পোৱা নাই আৰু নাহাৰো কেতিয়াও সাহসৰ কম নকৰোঁ কেতিয়াও সাহসৰ কম কৰা নাই প্ৰিয় শ্ৰোতা দৰ্শক বন্ধু বান্ধৱী মোৰ এই কথাখিনিত যদি আপুনি সহমত হয় তেন্তে ভিডিঅ'টো যিমান পাৰি সিমান শ্বেয়াৰ কৰি মোৰ এই সামান্য প্ৰয়াসৰ অংশীদাৰ হওক আৰু কমেণ্ট কৰি জনাওক যে আপোনাৰ জীৱনত এনে কি সমস্যা আছে য'ত আপুনি যথেষ্ট বহুমূলীয়া সময় নষ্ট কৰিছে আৰু আজি যেতিয়া আপুনি তাক মনত পেলায় আপোনাৰ কেনেকুৱা অনুভৱ হয় এই পৃথিৱীত অসম্ভৱ একোৱেই নাই একোৱেই অসম্ভৱ নাই কেৱল পজিটিভ ইতিবাচক চিন্তাৰে আগবাঢ়ক চাই থাকক শুনি থাকক মটিভেটৰ নিৰঞ্জনৰ মটিভেশ্যন আৰু মোৰ নেক্সট ভিডিঅ'ত লগ পোৱাৰ প্ৰতিশ্ৰুতিৰে আজিলৈ বিদায় লৈছোঁ সুস্থ থাকক সুস্থ খাওক সুস্থ চিন্তা কৰক নিজৰ লগতে আনৰ লগতে নিজৰ দেশখনকো বচাওক ধন্যবাদ